65 ঘণ্টা 25 খন বৈঠক আৰু 8 গৰাকী ওয়ার্ল্ড লিডারক সাক্ষাৎ 3 দিনৰ 30 খন দেশৰ ভ্ৰমণ কুছিৰে ইউৰোপত ভাৰতৰ প্ৰধানমন্ত্ৰী 2022ৰ প্ৰথম বিদেশ ভ্ৰমণত নৰেন্দ্ৰ মোদী জাৰ্মানী ফ্ৰান্স আৰু ডেনমাৰ্কত প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী বাৰ্লিনত সহস্ৰাধিক প্ৰবাসী ভাৰতীয়কো সাক্ষাৎ মোদী ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ইউৰোপ ভ্ৰমণে বিশ্বস্তৰত তেতিয়া বিশেষ তাৎপৰ্য বহন কৰিছে তিনিদিনীয়াকৈ ইউৰোপ ভ্ৰমণত যোৱা প্ৰধানমন্ত্ৰী মোদীয়ে 65 ঘণ্টাত অংশ ল'ব মুঠ 25খন বৈঠকত দ্বিপাক্ষিক আৰু বহুপাক্ষিক বৈঠকত 7খন দেশৰ নেতৃত্বৰে আলোচনাত মিলিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী সহস্ৰাধিক প্ৰবাসী ভাৰতীয়ৰে মত বিনিময় কৰিব নৰেন্দ্ৰ মোদীয়ে যাৰ প্ৰথম দৃশ্য দেখা গ'ল বাৰ্লিনত 2 মে'ত জাৰ্মানীত উপস্থিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জাৰ্মানীৰ নেতৃত্বৰে দ্বিপাক্ষিক বৈঠকত মিলিত প্ৰধানমন্ত্ৰী মোদী বাৰ্লিনত প্ৰবাসী ভাৰতীয়ৰে কৰে অন্তৰংগ আলাপ কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোয়েলৰ টুইটাৰৰ এই পোষ্ট এতিয়া দুৰন্ত গতিত হৈ পৰিছে ভাইৰেল 2 মে'ৰ পৰা জাৰ্মানীৰ চেঞ্চেলৰ অলাফ স্কুলজক সাক্ষাতৰ পিছতে বাৰ্লিনত প্ৰবাসী ভাৰতীয়ৰে অন্তৰংগ আলাপ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে এগৰাকী কণমানিৰ চিত্ৰত হস্তাক্ষৰ কৰাৰ উপৰিও আন এটি কণমানিৰ পৰা দেশপ্ৰেমমূলক গীত শুনি মুগ্ধ হৈ পৰে তেওঁ জাৰ্মানীৰ পিছত 3 আৰু 4 মে'ত প্ৰধানমন্ত্ৰী উপস্থিত হ'ব ফ্ৰান্স আৰু ডেনমাৰ্কত 7খন দেশৰ 8গৰাকী নেতৃত্বৰে বৈঠকত মিলিত হোৱাৰ উপৰিও ব্যৱসায়িক জগতৰ মুঠ 50গৰাকী হাই প্ৰফাইল কৰ্পৰেট লিডাৰৰ সৈতে আলোচনাত মিলিত হ'ব নৰেন্দ্ৰ মোদী ৰাজনৈতিক অৰ্থনৈতিক সামৰিক আদি বিভিন্ন দিশৰ লগতে এই ভ্ৰমণত বিশেষ গুৰুত্ব পাব বিশ্বৰ গোলকীয় উষ্ণতা নিয়ন্ত্ৰণ বিষয়ক আলোচনা চক্ৰই ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধক লৈ সমগ্ৰ ইউৰোপ পুনৰ এক হোৱাৰ সময়ত নৰেন্দ্ৰ মোদীৰ ইউৰোপ ভ্ৰমণৰ প্ৰতি বিশেষ দৃষ্টি ৰাখিছে বিশ্বৰ নেতৃত্বই ইণ্টাৰনেশ্যনেল ডেস্ক দ্য নিউজ প্লাছ